বন্ধুসকল আপোনালোকৰ হয়তো বৰ্তমান বহুতৰে বেংকৰ একাউণ্ট আছে আৰু আপোনালোকে ভাবিছে ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড লম কিন্তু কোনটো কাৰ্ড বেছি ললে বেছি ভাল হয় হেতু বিষয়ে জানিবলৈ হলে ভিডিওটো শেষলৈ চাই থাকক তো নমস্কাৰ বন্ধুসকল মোৰ নাম হ'ল ৰাহুল আৰু আপোনালোকে চাই আছে টেক আছাম তো বন্ধুসকল বৰ্তমান সময়ত হয়তো কাৰ লগত বেংকৰ একাউণ্ট নাই সকলোৰে হাতত এটা এটা হলেও বেংকৰ একাউণ্ট আছে বৰ্তমান যুগত কথা কৈছো আৰু বৰ্তমান যুগত কিহৰ যুগ চলি আছে যে বহুত মানুহে অনলাইন ট্ৰানজাকচন কৰে কোনো শপিং মল বা কৰবা গলে আৰু বৰ্তমান সময়ত গভৰ্ণমেণ্ট কৰিছে কি ডিজিটেল ইণ্ডিয়া তো ডিজিটেল ইণ্ডিয়াত ডিজিটেল পেমেন্ট কৰিবলৈ হলে আপোনাৰ ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ডৰ প্ৰয়োজন হ'ব তো বন্ধুসকল এতিয়া মই কম যে ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ড কাম কৰে কেনেকৈ শুনক ডেবিট কাৰ্ড যোনটো থাকে আপোনাৰ সেভিং একাউণ্টৰ লগত কানেক্ট থাকে আপোনাৰ বেংকৰ সেভিং একাউণ্টত যিমান টকা থাকিব তাৰ পৰা ডেবিট কাৰ্ডে মানে টকাটো বেংকে কাটি লব ডেবিট কাৰ্ডৰ আপুনি ধৰক ডেবিট কাৰ্ড আছে আপোনাৰ লগত তো আপুনি কোনো শপিং মল বা কৰবা গৈ পিনে পেমেন্টটো কৰি দিলে তো ডেবিট কাৰ্ডৰ পৰা টকা কেনেকৈ কটা যাব বেংকে কেনে কাটিব আপোনাৰ একাউণ্টৰ পৰাহে কাটিব তো ডেবিট কাৰ্ড কাম কৰে সহজভাৱে এনেকৈ কিন্তু এতিয়া ক্ৰেডিট কাৰ্ড কেনেকৈ কাম কৰে শুনক ক্ৰেডিট কাৰ্ড যোনটো থাকে হেতু বেংকে আপোনাৰ একাউণ্টৰ পৰা টকা নাকাটে কিন্তু আপোনাৰ একাউণ্ট টকাটো নিশ্চয় প্ৰয়োজনীয় মানে বেংকৰ একাউণ্ট থাকিব লাগিব কিন্তু হেতু কাম কৰে যে আপোনাক বেংকে লোন দিব মাহত ধৰক আপুনি লিমিট দিব যে 50000 বা 60000 তো আপুনি সেই হিচাপে ক্ৰেডিট কাৰ্ডৰ যোগেদি বাহিৰত পেমেন্ট কৰিব পাৰিব কৰবা ডিজিটেল পেমেন্ট কৰি দিব পাৰিব ক্ৰেডিট কাৰ্ডৰ যোগেদি অৰ্থাৎ ক্ৰেডিট কাৰ্ডে সহজ ভাষাত ক'বলৈ হলে ক্ৰেডিট কাৰ্ডে আপোনাক লোন হে দিয়ে আপুনি বেংকৰ পৰা লোন লৈহে পেমেন্টটো কৰি দিলে যাক পেমেন্ট কৰিব লগা আপুনি হেতু বেংকৰ পৰা লোন লৈহে কৰি দিলে তো বন্ধুসকল আপোনালোকে জানিলে যে ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ড কাম কেনেকৈ কৰে এতিয়া আমি জানিম যে দুয়োটা কাৰ্ডৰে কিছু সুবিধা আৰু অসুবিধা আছে প্ৰথমত আমি আহিম ডেবিট কাৰ্ডৰ অসুবিধা এটুই যে ডেবিট কাৰ্ড তো আপোনাৰ সেভিং একাউণ্টৰ লগত জয়েন থাকে যদি আপোনাৰ একাউণ্টত টকা শেষ হয় তেনেহলে আপুনি ডেবিট কাৰ্ডটো ব্যৱহাৰ কৰিব নোৱাৰিব কাৰণ আপোনাৰ একাউণ্টত টকাই নাই তো আপুনি কোনো শপিং মলত যাই পিনে আপোনাৰ ডেবিট কাৰ্ডটো উলিয়ালে তো আপুনি দেখিলে যে টকা নাই একাউণ্টত টকা নাই তেনেহলে কিন্তু আপুনি ডেবিট কাৰ্ডটো ব্যৱহাৰ কৰিব নোৱাৰিব আৰু ডেবিট কাৰ্ডৰ সুবিধা এটুই যে ডেবিট কাৰ্ড কিহৰ আপোনাৰ নিজৰ কবলৈ গলে নিজৰ কোনো বেংকৰ পৰা আপুনি লোন নলৈ আছে আপোনাৰ সেভিং একাউণ্টত যিমান টকা আছে হেতুৱে ব্যৱহাৰ কৰি আছে ডেবিট কাৰ্ডৰ সুবিধা এটু পিছলৈ আপোনাক কোনো সুদ দিব নালাগে কাৰণ আপোনাৰ নিজৰ পইচা আপুনি নিজে খৰচ কৰিছে কিন্তু যোনটো ক্ৰেডিট কাৰ্ড আছে ইয়াৰ অসুবিধা কি ইয়াৰ অসুবিধা এটুই যে আপুনি ঠিক আছে লৈ আছে বেংকৰ পৰা লোন লৈ আছে যিমান পৰিমাণে পাই আছে লৈ আছে এটা পৰিমাণ থাকে তথাপিও লৈ আছে আৰু তো আপোনাক কিন্তু পিছত সেই টকাৰ সুদ হিচাপে ঘূৰাই দিব লাগিব সময় দিব এটা বেংকে 30 বা 40 দিন এনে সময় দিব আৰু এটা সেই সময়ৰ ভিতৰত কিন্তু আপোনাক টকাটো ঘূৰাই দিব লাগিব নহলে বেংকে আপোনাৰ প্ৰপাৰ্টি পৰ্যন্ত সেল কৰি দিব পাৰে আৰু শুনক ক্ৰেডিট কাৰ্ড বেংকে যাকে তাকে নিদিয়ে ক্ৰেডিট কাৰ্ড লোৱাৰ কাৰণে বেংকে আপোনাৰ দেখিব ইনকাম সোৰ্সটো কি আপোনাৰ মান্থলি ইনকাম কি তাৰ পিছতহে এবিলাক ডাটা বিলাক সংগ্ৰহ কৰাৰ পিছত আপোনাৰ পাৰ্সোনাল ডাটা বিলাক কেনেকৈ মানে কিহৰ জৰিয়তে আপুনি উপাৰ্জন কৰে বিজনেস আছে না চাকৰি আছে না অইন কিবা আছে তাৰ পিছতহে যদি বেংকক লাগে যে দিয়া যাব সেই মানুহজন আমাক টকাটো ঘূৰাই দিব পাৰিব পিছলৈ ফ্ৰড নকৰিব তেনেহলেহে আপোনাক ক্ৰেডিট কাৰ্ড দিব আৰু ডেবিট কাৰ্ড তো সকলোৱে পায় ডেবিট কাৰ্ড আপোনালোকে তো গম পালে ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ড কাম কেনেকৈ কৰে আৰু ইয়াৰ সুবিধা অসুবিধাবোৰ এতিয়া নিশ্চয় মনত প্ৰশ্ন উদয় হ'ব যে কোনটো কাৰ্ড ললে বেছি ভাল হ'ব দেখো মোৰ মতে দুয়োটা কাৰ্ডে ভাল হ'ব অকল আপোনাৰ ব্যৱহাৰ মানে কেনেদৰে ইয়াক ব্যৱহাৰ কৰে হেতুহে নিৰ্ভৰশীল হ'ব যোনটো আপোনাৰ ক্ৰেডিট কাৰ্ড আছে হেতু যদি আপুনি বেয়া উদ্দেশ্যৰে ব্যৱহাৰ কৰে তো হেতু আপোনাৰ কাৰণে বেয়া হ'ব কাৰণ আপুনি যদি ভাবে মই লোন লৈয়ে যাম বেংকক আৰু পিছত টকা ঘূৰাই নিদিম এই উদ্দেশ্যৰে যদি লয় বা উদ্দেশ্যটো অকল খালি শপিং কৰিম অমুক কিনিম তমুক কিনিম মানে বেলেগৰ দেখি হেতু কিনিম ফ্ৰিজ কিনিম হেতু কিনিম মানে এইবিলাকৰ উদ্দেশ্য লয় তেনেহলে ক্ৰেডিট কাৰ্ডটো ভাল নহব কাৰণ আপোনাক তো বেংকক লোন দিবই লাগিব নহলে বেংকে আপোনাৰ প্ৰপাৰ্টি পৰ্যন্ত সেল কৰি দিব পাৰে আপোনাৰ লগত একোই নাথাকিব লোন পিছত কাৰণ আপুনি বেংকৰ পৰা ক্ৰেডিট কাৰ্ড লৈছে বেংকে কিন্তু আপোনাৰ সময়মতে টকা কাটিবই যেনেকৈ নহওক ক্ৰেডিট কাৰ্ডৰ ক্ষেত্ৰত
আৰু যদি এই ক্ৰেডিট কাৰ্ড আপুনি ভাল উদ্দেশ্যৰ কাৰণে লৈছে, ধৰক আপুনি এইটো লৈছে মানে ভৱিষ্যতৰ কথা ভাবি, হয়তো কেতিয়াবা নহয় কেতিয়াবা ঘৰৰ ফেমিলিত কিবা বেমাৰ বা কিবা হ'ব পাৰে আৰু অঘটন, তেতিয়া টকাৰ প্ৰয়োজন হয়। এনে ক্ষেত্ৰত যদি আপুনি আপোনাৰ ওচৰ চুবুৰীয়া ওচৰত যায়, হয়তো তেওঁলোকৰ লগতো ইমান টকা নাথাকিব পাৰে, তেতিয়া আপুনি টেনশ্যনত পৰিব যে মই ইমান টকা ক'ৰ পৰা পাম। এতিয়া হঠাৎকে মাহ হোৱা নাই, মইতো বিজনেছ বা চাকৰিৰ টকাও অহা নাই, মাহে হোৱা নাই, বা বিজনেছটো কেতিয়াবা হয়তো বিজনেছ বা যি কৰে ইয়াৰ পৰা হয়তো টকা নাপাবও পাৰে কেইদিনমানৰ কাৰণে। তেতিয়া এনে ক্ষেত্ৰত যদি আপোনাৰ লগত ক্ৰেডিট কাৰ্ড থাকে নহয়, তেনেহ'লে আপোনাৰ টেনশ্যন নাথাকে যে আপুনি সময়মতে চিকিৎসকক টকাটো দিব পাৰিব আৰু আপোনাৰ চিকিৎসা হৈ যাব। এইটো ভালদৰে ব্যৱহাৰ কৰিলে ভাল গুণ আছে ক্ৰেডিট কাৰ্ডৰ। মই নকওঁ যে ক্ৰেডিট কাৰ্ড বেয়া, ভালৰ কাৰণে বনাইছে ক্ৰেডিট কাৰ্ডটো, অকল নিৰ্ভৰ কৰিব আপুনি ইয়াক কেনেদৰে ব্যৱহাৰ কৰে, ভাল উদ্দেশ্যৰে নে বেয়া উদ্দেশ্যৰে। দেখক প্ৰত্যেক বস্তুৰে ভাল গুণ বেয়া গুণ দুয়োটাই থাকে, অকল সেইটো নিৰ্ভৰ কৰে ব্যৱহাৰ কোনে কৰিছে, ব্যৱহাৰ কেনেদৰে কৰিছে, যোনে ব্যৱহাৰ কৰিছে, ভাল উদ্দেশ্যৰে নে বেয়া উদ্দেশ্য। আৰু যোনটো ডেবিট কাৰ্ড, ইয়াতেতো কোনো প্ৰব্লেমে নাই, আপোনাৰ একাউণ্টত যিমান টকা আছে আপুনি খৰচ কৰি থাকক। তো বন্ধুসকল, হয়তো আপোনালোকে বুজি পালে যে কোনটো কাৰ্ড ল'লে বেছি ভাল হ'ব পাৰে। মোৰ মতে আপুনি ক্ৰেডিট কাৰ্ড বেয়া কোৱা নাই, কিন্তু তথাপিও মোৰ মতে ডেবিট কাৰ্ডটো ল'ব, কাৰণ ডেবিট কাৰ্ড হ'ল আপুনি আপোনাৰ ছেভিং একাউণ্টত যিমান টকা জমা ৰাখিছে সেই হিচাপে আপুনি টকাটো খৰচ কৰিব পাৰিব। তো বন্ধুসকল, আশা কৰোঁ যে আপোনালোকে বুজি পালে ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ড কেনেকৈ কাম কৰে বা কোনটো ল'লে বেছি ভাল হ'ব পাৰে। তেনেহ'লে যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আকৌ লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ।